হয় চক, ৰাজ্যত চতুৰ্থ বৰ্গ চাকৰিৰ নিযুক্তি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। আজি যিহেতু আজি কিছু সময় পূৰ্বে ৰাজ্য চৰকাৰে ইতিমধ্যে নিযুক্তি প্ৰক্ৰিয়া যি ফলাফল ঘোষণা কৰিছে, ফলাফল ঘোষণা কৰাৰ লগে লগে ৰাজ্যৰ সৰ্বত্ৰে কিন্তু আনন্দ জোৱাৰ উঠিছে। বহু এনে পৰিয়াল আছে যিসমূহ পৰিয়াললৈ আচলতে আশাৰ বতৰা কঢ়িয়াই আনিছে যে চৰকাৰখনৰ এই সিদ্ধান্ত বা চৰকাৰখনৰ এই ফলাফল ঘোষণাই কিন্তু বহু আশা কঢ়িয়াই আনিছে এই মুহূৰ্তত। আৰু আমি উপস্থিত আছোঁ তিয়কৰ এজন বিশেষ প্ৰাৰ্থীৰ ঘৰত এই মুহূৰ্তত উপস্থিত আছোঁ, ঋতুৰাজ শইকীয়া। মই পূৰ্বে এইকাৰণে এই প্ৰতিবেদন আমি আগবঢ়াইছোঁ যে যি সময়ত আচলতে বহু এনেকুৱা পৰিয়াল আছে যিসমূহ পৰিয়ালৰ কাৰণে এটা মাত্ৰ চৰকাৰী চাকৰি বহু প্ৰয়োজন, আৰু তেনে এটা পৰিয়ালৰ কাষতে আছোঁ। এইটো হৈছে ঋতুৰাজ পৰিয়াৰ শইকীয়াৰ পৰিয়াল, আৰু মোৰ কাষতে ঋতুৰাজ শইকীয়া আছে। মই পোনে পোনে তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম। পোনপ্ৰথমে অভিনন্দন জনাইছোঁ, তোমাৰ যি সফলতা সেই সফলতাই নিশ্চিতভাৱে যথেষ্ট আশা কঢ়িয়াইছে, মা দেউতাই যথেষ্ট আশা কৰি আছিল। আজি তোমাৰ যি সফলতা প্ৰথম প্ৰতিক্ৰিয়াটো কি অনুভৱ হ'ব তোমাৰ? মই এয়া মোৰ প্ৰথম জীৱনৰ সফলতা, বিশেষকৈ চাকৰি ক্ষেত্ৰত। মই আজিলৈকে বহুত চাকৰি দিছোঁ, কিন্তু এই হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ৰাজত্বকালত এয়াই মই প্ৰথম সফল পাইছোঁ। এইদৰে স্বচ্ছ আৰু নিকাভাৱে নিযুক্তি দিয়া বাবে মোৰ দৰে এজন ঠেলা চালকৰ পুতেকক এই আজি সদ্যঘোষিত পৰীক্ষাটোত সফল উত্তীৰ্ণ হোৱাৰ বাবে মই তেখেতক বহুত বহুত ধন্যবাদ জনাইছোঁ। বিশেষভাৱে এই যি চকুপানী, আচলতে এই চকুপানী হৈছে এক আবেগৰ আৰু সুখৰ চকুপানী। এই কথা মই এইকাৰণেই কৈছোঁ যে প্ৰতিবেদনটো এইকাৰণে মই প্ৰস্তুত কৰিছোঁ, এই যিজন ঋতুৰাজ যথেষ্ট মেধা সম্পন্ন এজন ছাত্ৰ, যে হাইস্কুল শিক্ষান্ত পৰীক্ষাত আচলতে সুখ্যাতিৰে ডিষ্টিংচন সহ উত্তীৰ্ণ হৈছিল, পৰৱৰ্তী পৰ্যায়ত হাই ছেকেণ্ডেৰী পৰ্যায়ত পঢ়িছিল, কিন্তু তাৰ পাছৰ পৰ্যায়খিনিত যথেষ্ট ধৰণৰ পৰিয়ালৰ আৰ্থিক দৈন্যতাৰ বাবেও কিন্তু পঢ়াত যথেষ্ট হেঙাৰ সন্মুখীন হৈছিল। কিন্তু আজিৰ যি ফলাফল, এই ফলাফলে চতুৰ্থ বৰ্গৰ ফলাফলে কিন্তু যি ফলাফল আনিলে, ফলাফলে কিন্তু এই ঋতুৰাজলৈ যথেষ্ট আশা কৰিছে, ভৱিষ্যত দিনটোলৈ যথেষ্ট পৰিকল্পনা কিন্তু আজিৰ তাৰিখৰ পৰা তুমি কৰিব পাৰিবা। নিশ্চয়ভাৱে এটা কথা কৈ যদিও বেয়া লাগে, কিন্তু সেইটো সঁচা। যথেষ্ট দেউতাই কষ্ট কৰি আছে, মাৰ শাৰীৰিকভাৱে অসুস্থ, দেউতাই যথেষ্ট কষ্ট কৰিছে। আমি দেখিছোঁ তিয়কৰ নগৰতে ঠেলা চলাইছিলে, যথেষ্ট কষ্ট কৰি আছে। তাৰ পাছত পঢ়া কথাখিনিতো আছেই, আজি যি নতুনকৈ তুমি চাকৰি পাইছা, চাকৰিয়ে নিশ্চিতভাৱে তোমাৰ অনাগত দিনসমূহ যথেষ্ট তুমি ভবাৰ ধৰণে হয়তো লৈ যাব পাৰিবা। কি পৰিকল্পনা ভৱিষ্যতে? ভৱিষ্যতে মই বৰ্তমানটো উচ্চ শিক্ষা গ্ৰহণ কৰিব নোৱাৰিলোঁ, কিন্তু ডিষ্টেঞ্চত মই গ্ৰেজুৱেশ্যনটো সম্পূৰ্ণ কৰিব বিচাৰিছোঁ, আৰু ভৱিষ্যতে মই এজন সফল APS বা ACS বিষয়া হ'ব বিচাৰিছোঁ। দুচকুত APSৰ সপোন লৈ আচলতে এইজন ঋতুৰাজে, এইজন ঋতুৰাজ শইকীয়া আচলতে যি সপোন লৈছে, সেই সপোন ভৱিষ্যত দিনত বাস্তৱ হওক। আৰু চৰকাৰখনৰ যি পদক্ষেপ, নিশ্চিতভাৱে ক'ব লাগিব চৰকাৰখনৰ যি পদক্ষেপ, যি সময়ত কোৱা হয় যে এটা চৰকাৰী চাকৰি বহু সময় উপঢৌকনৰ কথা আহে, সেই সময়ত আচলতে এইসমূহ পৰিয়াল যিজন ছাত্ৰৰ, যিজন প্ৰাৰ্থীৰ দেউতাকে আচলতে দিন হাজিৰাকৈ আমি কৈ ইমান ভাল পোৱা নাই, তথাপিও কিন্তু ক'বলৈ আমি বাধ্য যে এনেকুৱা এটা পৰিয়ালত এইসকল লোকে কিন্তু আজি উপঢৌকন দিয়াৰ প্ৰশ্নটো হয়তো আহিব নোৱাৰে। তেনে সময়ত আচলতে এই যি সফলতা, এই সফলতাই নিশ্চিতভাৱে যথেষ্ট আশা কঢ়িয়াইছে। মই পিতৃৰ কাষলৈ যাব বিচাৰিম। এইটো আচলতে চূড়ান্ত সুখ, আচলতে ইয়াতকৈ সুখ আৰু নালাগে, যিহেতু আপুনি যথেষ্ট সংগ্ৰাম কৰি আছে জীৱনটোত। আমি নিজে দেখিছোঁ, ইয়াৰ পূৰ্বেও বহুবাৰ আমি বাতৰি কৰিছোঁ ঋতুৰাজক লৈ। আজি যি সফলতা, এই সফলতাত কি অনুভৱ, কি ক'ব এই মুহূৰ্তত? মই যিমান কষ্ট কৰি এই ল'ৰাক পঢ়ুৱালোঁ, পঢ়োৱাৰ আজি মই যথেষ্ট উপকৃত হৈছোঁ, আৰু এই হিমন্ত বিশ্বদেৱলৈ মই আশীৰ্বাদ ধন্যবাদ জনাইছোঁ। পৰিয়ালৰ অন্যান্য লোক আছে, কি ক'ব? প্ৰথমে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমাৰ অশেষ ধন্যবাদ, কাৰণ আজি এই এনেকুৱা প্ৰেক্ষাপটত এই দুখীয়া ল'ৰা ছোৱালীবিলাকে চাকৰি পাবলৈ সক্ষম হৈছে নিকা আৰু স্বচ্ছভাৱে। তেওঁলোকৰ যি পাৰদৰ্শিতা, সেই পাৰদৰ্শিতা দেখাবলৈ সক্ষম হৈছে, আৰু সেইকাৰণে তেখেতক পুনৰবাৰ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই ঋতুৰাজ শইকীয়া মোৰ ঘৰৰ কাষৰে একেবাৰে, আৰু মাক তেওঁ ক্লাছ 5 মানৰ পৰাই মাক শাৰীৰিকভাৱে অসুস্থ তথা মানসিকভাৱেও অসুস্থ, আৰু সৰু ভায়েকো ঠিক তেনেদৰে, দেউতাকে এই ল'ৰা দুটাক, মাকো হৈছে, দেউতাকো হৈছে তেনেদৰে, আৰু দিন হাজিৰা কৰিছে, ঠেলা চলাইছে, গধূলি আহি ভাত বনাই খুৱাইছে, বহুত অশেষ কষ্ট কৰি দেউতাকে তেওঁলোকক পঢ়ালে, জ্ঞানৰ পোহৰ দেখুৱালে। আজি তেওঁ এই সফলতাত আমি নথৈ আনন্দিত হৈছোঁ, আৰু চৰকাৰখনক ধন্যবাদ জনাইছোঁ, আৰু আগলৈ বা ভৱিষ্যতে তেওঁ মানে উন্নতি কামনা কৰিছোঁ।
ধন্যবাদ জানাইছো। আর নিশ্চিতভাবে এই যে পরিবেশ, এই পরিবেশকল ইয়ার কিয় করে নয় রাজ্যের বিভিন্ন প্রান্তর, বিভিন্ন প্রান্তর বহু পরিয়ালের মুখলে আসলে এনে ধরনের আজির দিন আসলে সুখর বন্যা বইছে। এই কারণে যে সরকারের যে সিদ্ধান্ত বা সরকারের যে পদক্ষেপ, পদক্ষেপে নিশ্চিতভাবে বহু উঠি অহা প্রজন্মলে কিন্তু বহু আশার বাট থই গেছে। এই মুহূর্তে টিয়করপা মনোরঞ্জন প্রকাশ, NEWS24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।